কেতিয়াবা কেতিয়াবা মনত এই কথাটো আহে যে মই এনেকুৱা কিবা যাদু জনা হ'লে মই সেইটো সময়ত গুচি গ'লোঁ হয় যেতিয়া এক্সামিনাৰে মোৰ পঢ়ি চেক কৰি থাকিব আৰু মই তেওঁৰ মাইণ্ডত সোমাই নিজকে ফুল মাৰ্কছ দি ল'ম। যদি এনেকুৱা হৈ যায় তেন্তে মই গোটেই বছৰটো পৰিশ্ৰম কৰাৰ পৰা বাচি যাম আৰু গোটেই বছৰটো মস্তি কৰি পৰীক্ষাত সকলোতকৈ বেছি নম্বৰ লৈ আহিম। কিবা নহয় কিবা এনেকুৱা মহামন্ত্ৰ নিশ্চয় থাকিব যিটো জপ কৰি মই অসম্ভৱকো সম্ভৱ কৰি ল'ম আৰু পৰীক্ষাত সকলোতকৈ বেছি নম্বৰ লৈ আহিম। মই তোমালোকক আজি সেই মহামন্ত্ৰটো ক'ম যিটো সদায় 3 মিনিট শুনি তোমাৰ মাজত যদি জুই নালাগে তেন্তে চেনেল এৰি গুচি যাবা, কিন্তু হৃদয়ত যদি কিবা কৰি দেখুৱাৰ জুই লাগি যায় তেন্তে এতিয়াৰ পৰাই এইটো আশা কৰা বন্ধ কৰি দিবা যে তুমি তেনেকুৱা কিবা মহামন্ত্ৰ পাবা। কিয়নো মানুহৰ মাজত এনেকুৱা কিবা মহামন্ত্ৰ থকা হ'লে তেওঁলোকে একো নকৰাকৈ সকলো পাই যায়, তেন্তে আজি বাগানত কোনোৱে মজদুৰি কৰি নাথাকিলে হয়, ইমান ঠাণ্ডাত কোনোৱে শস্যৰ খেতি নকৰিলে হয়। তোমাক এনেকুৱা লাগে যে গোটেই সংসাৰখনেই শুই আছে, কিন্তু ভাবা যদি পথাৰত খেতিয়কে শুই যায় তেন্তে তুমি কি খাবা, সীমাত যদি সৈন্যসকলে শুই যায় তেন্তে তুমি কেনেকৈ সুৰক্ষিত থাকিবা, হস্পিটেলত যদি ডক্টৰে শুই যায় তেন্তে সেইজন ব্যক্তিক কোনে নতুন জীৱন দিব যিজনক ৰাতিপুৱা 2 বজাত হাৰ্ট এটেক আহিছে, সেই ট্ৰেইনখন কেনেকৈ আগলৈ যাব যিখনক ইমান নিজান ৰাস্তাত এজন লোক পাইলটে চলাই আছে। তুমিওতো জীৱনত কিবা বনিব বা কিবা কৰিবৰ সপোন দেখিছা, কোনোবাই ডক্টৰ বনাৰ সপোন দেখে, কোনোবাই আৰ্মীত যোৱাৰ সপোন দেখে, ভাবা যদি তোমাৰ সেই সপোনটো পূৰ হৈ যায় তেতিয়া তাত তোমাক কিবা দায়িত্ব দিয়া নহ'বনে, দেন তুমি কি এতিয়াৰ পৰাই কিবা দায়িত্ব ল'ব নোৱাৰিবানে, সেই দেউতাক সুখত ৰখাৰ দায়িত্ব যিজনে কেতিয়াবা অটো চলায় কেতিয়াবা নাইট শ্বিফ্ট কৰে কেতিয়াবা তোমাৰ স্বাস্থ্যক লৈ তোমাৰ বিছনাতে বহি বহি ৰাতি কটাই দিয়ে আৰু কেতিয়াবা তোমাৰ ফিজবোৰৰ কাৰণে দিন ৰাতি এক কৰি দিয়ে, তোমাৰ মাক সুখত ৰখাৰ দায়িত্ব যাৰ চকুৰ ৰশ্মি পাকঘৰত ধোঁৱা লাগি লাগি কমি গৈছে, হাতৰ ছাল তোমাৰ কাপোৰ ধুই ধুই এৰি গৈছে। মই তোমালোকক এইটো কোৱা নাই যে কোনটো সময়ত কি পঢ়িব লাগে কিমান পঢ়িব লাগে, এইবোৰ তুমি ডিচাইড কৰিবা। তোমাৰ কাৰণে দৰকাৰী পঢ়াটো নে শোৱাটো, তোমাৰ কাৰণে দৰকাৰী পঢ়াটো নে মোবাইল চলোৱাটো, তোমাৰ কাৰণে দৰকাৰী গেম নে পৃথিৱীত নিজৰ নেম, তুমি ডিচাইড কৰা যে কিছুদিন পৰিশ্ৰম কৰি গোটেই জীৱনৰ সুখ লাগে নে অলপ এলাহৰ কাৰণে গোটেই জীৱনৰ আফচোচ। আৰু যদি উত্তৰটো পজিটিভ হয় তেন্তে উঠা আৰু আৰম্ভ কৰা আৰু নিজৰ মা দেউতাৰ লগতে নিজৰ ভৱিষ্যতটো উজ্জ্বল বনোৱা।